গুৱাহাটীত সুনীল ছেত্ৰীৰ দুভৰিৰ যাদু আফগানিস্তানৰ বিৰুদ্ধে টীম ইণ্ডিয়াৰ নেতৃত্ব ল'ব সুনীল ছেত্ৰীয়ে 26 মাৰ্চত গুৱাহাটীৰ সৰুসজাই আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত অনুষ্ঠিত হ'ব হাই ভল্টেজ ফুটবল মেচখন 23 মাৰ্চত ভাৰত আৰু আফগানিস্তানৰ ফুটবলাৰসকল গুৱাহাটীত আহি উপস্থিত হ'ব নিউজ 18ক এই কথা জনাই অসম ফুটবল সন্থাৰ সাধাৰণ সম্পাদক সাংখাং ব্ৰহ্মই এইখন মেচ আপোনাৰ 26 মাৰ্চ 2024ত হ'বলৈ গৈ আছে আমাৰ গুৱাহাটীৰ ইন্দিৰা গান্ধী এথলেটিক ষ্টেডিয়াম সৰুসজাইত হ'বলৈ গৈ আছে ইণ্ডিয়া টীম 23 তাৰিখৰ মাৰ্চৰ 23 তাৰিখত অসম আহি পাব গুৱাহাটী আহি পাব আৰু মৰ্ণিং ভাগত আৰু আফগানিস্তান টীমো আপোনাৰ 23 তাৰিখত ইভিনিং ভাগত গুৱাহাটীত আহি পাব ভাৰত বনাম আফগানিস্তানৰ মাজৰ খেলখন 26 মাৰ্চৰ সন্ধিয়া অনুষ্ঠিত হ'ব খেলখনৰ টিকট ইতিমধ্যে বুক মাই শ্ব'ৰ জৰিয়তে বিক্ৰী আৰম্ভ হৈছে আমি আজি দুপৰীয়া 3টা বজাৰ পৰা বুক মাই শ্ব'ত টিকেটটো লাইভ কৰা হ'ব আৰু টিকেটৰ দাম আমি নিৰ্ধাৰিত কৰা হৈছে আপোনাৰ মিনিমাম আপোনাৰ আমি আপোনালোকক এটা ছিট দি দিম মিনিমাম আপোনাৰ 250 ৰখা হৈছে 250 ইজ দ্য মিনিমাম ৰেট ফৰ দ্য টিকেট আৰু মেক্সিমাম কৰ্পৰেট বক্সত আমি ৰখা হৈছে 4000 26 মাৰ্চৰ সন্ধিয়া ফুটবল অনুৰাগীসকলক ষ্টেডিয়ামত আহি খেলখন উপভোগ কৰাৰ আহ্বান অসম ফুটবল সন্থাৰ সকলো মই অসমৰ ফুটবল প্ৰেমী ৰাইজক টিকেট বুকিং কৰি আহি থকা 26 মাৰ্চত ইণ্ডিয়া টীমক ছাপৰ্ট কৰিবলৈ মই অনুৰোধ জনাইছোঁ যাতে আমাৰ অসম বাসীয়ে যে ফুটবল ভাল পায় ফুটবল প্ৰেমী হয় এইখন আমি গোটেই বিশ্বক আমি দেখাব লাগিব বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট